অন টুৱেণ্টি চেভেন অফ নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভ যোনটো লাষ্ট থাৰ্ছ ডে' মই মোৰ দেউতাক হেৰুৱাইছোঁ আই লজ মাই ফাদাৰ কেনেকৈ মই কওঁ মোৰ দেউতাই একো বাইক চলাই থকা নাছিলে একো স্কুটি চলাই ৰং চাইডেদি আহি থকা নাছিলে বা গাড়ী চলাই থকা নাছিলে বা ফোনত কথা পাতি ৰাস্তাৰ এনেকৈ মাজেদি খোজকাঢ়ি থকা নাছিলে মোৰ দেউতাই গৈছিলে কেৱল মৰ্ণিং ৱাক কৰিবলৈ ইনফেক্ট দেউতাই ফোন সেইদিনাখন ঘৰত এৰি থৈ গৈছে মোৰ দেউতা অনলি ফিফটি ছিক্স ইয়াৰ্চছিলে তেওঁ এজন ৱেল নোন ছাকচেছফুল বিজনেছ মেন আছিলে আৰু বহুত হেল্থ কনচিয়াছ আছিলে কেতিয়াও বাহিৰৰ বস্তু নাখাইছিলে আৰু আমাক খালেও গালি চালি পাৰিছিলে দেউতাই বহুত হেল্থ কনচিয়াছ ইনফেক্ট দেউতাৰ একো বেমাৰ আজাৰো নাছিলে তেনেকুৱা মোৰ দেউতাই একেবাৰে যাবলগীয়া মানুহ নাছিলে কিন্তু হ'ল কেনেকৈ সেইদিনাখন ৰাতিপুৱাও এজ ইউজুৱেল দেউতাই গ'ল মৰ্ণিং ৱাক কৰিব আৰু আমিয়ে কওঁ যিহেতু মেইন ৰোডেদি খোজকাঢ়িলে মানে গাড়ীবিলাক বহুত স্পীডত আহি থাকে ৰাতিপুৱা পলি চলি গৈ থাকে দেখা নাপাবও পাৰে সেইকাৰণে আমি দেউতাক এনেকৈ পাৰ্ক চাৰ্ক ল'বলৈ কৈছিলোঁ ছ' দেউতাই নামঘৰ পথেদি পাঞ্জাৱাৰীৰ নামঘৰ পথেদি এনেকৈ সোমাই তেনেকৈ বাঘৰবাৰী ৰ'দ হৈ পেলাই এনেকৈ ওলাই আহে ত' সেইদিনাখনো এজি ইউজ এনেকৈ গৈছে ছেইম ৰ'দ গৈ পেলাই এই জাষ্ট হেপিকেষ্ট মণ্টেশ্বৰ স্কুল বুলি এখন আছে তাত পাইছে আৰু সেইখিনি তাতে এখন অভাৰস্পীড ডাম্পাৰে আহি দেউতাক খুন্দা মাৰিছে পিছফালৰ পৰা ইমান সৰু ৰাস্তা দেই ইমান সৰু ৰাস্তা এটাত ইমান অভাৰ স্পীড ডাম্পাৰ আহিছে আহি পেলাই দেউতাক খুন্দা মাৰিছে দেউতাক গাৰ ওপৰেদি উঠি গুচি গৈছে ডাইৰেক্ট পলাইছে গাড়ীখন পুলিচ ইনভেষ্টিগেশ্যন চলি আছে কিন্তু আজি সাতদিন হ'ল আমি গাড়ীখনৰ একো আমি খা খবৰ নাই পোৱা যিকেইটা চি চি টিভি কেমেৰা সেইখিনি জাগাত আছে সেইকেইটা হেনো বোলে বেয়া আমি এতিয়া জানিবলৈ পাইছোঁ তো এতিয়া ঘৰৰ মানুহৰ ঘৰত থকা চি চি টিভি কেমেৰা বেছি ভালকৈ কাম কৰে কিন্তু এতিয়া আমাৰ চৰকাৰী চি চি টিভি কেমেৰাবিলাক বেয়া হৈ থাকে য'ত নেকি এতিয়া আমি আমাৰ দেউতাৰ একো গাড়ীখনৰ একো খা খবৰ আমি নাপালো তাতো হ'ল যে এনেকুৱা দাম্পৰ কেছটো গুৱাহাটীত হৈয়ে থাকে হয়নে হৈয়ে থাকে কমন হৈ গৈছে আজিকালি এই মানুহ মানে কুকুৰ মেকুৰী মৰা নিচিনাকৈ দাম্পাৰে মানুহক মহতিয়াই থৈ গুচি যায় পলাই যায় ইমান অভাৰ স্পীড দাম্পাৰ ইমান অভদ্ৰামীকে চলোৱা দাম্পৰ এগেনষ্টত একো একশ্যন লোৱা নাযায় মানুহবিলাক এনেকৈ কেছ এক্সিডেণ্টেল কেছ বুলি ডিচমিচ হৈ হৈ যায় এইটো মোৰ ছেকেণ্ড টাইম ফাৰ্ষ্ট টাইম আছিলে য'ত মই মোৰ মামাৰ ল'ৰা মোৰ দাদাক মই এনেকৈ ছেম দাম্পাৰ কাহিলীপাৰা সেইখিনি চৰি হাতীগাঁৱৰ সেইখিনিত ছেম সেনেকৈ দাম্পাৰৰ খুন্দাত তাক হেৰুৱাইছোঁ এইবাৰ দেউতাক হেৰুৱাইছোঁ ছ' এতিয়া কথাটো হ'ল যে মোৰ দেউতাই জীৱনটোত বহুত গাড়ী মটৰ চলাইছে ৰাতি দুটা বজাত গাড়ী লৈ গ'লেও আমি ভয় নাখাওঁ মানে ইমান মানুহজন কেয়াৰফুল থাকে কিন্তু এইবাৰ কেৱল মৰ্ণিং ৱাক কৰিব গ'লেও এতিয়া মানুহ ছেফ নাই একো একশ্যনটো লোৱা নাযায় এইবিলাক ডাম্পাৰলৈ হৈয়ে থাকে মানুহে আজি কমনলি লৈ লৈছে মই জানো আমাৰ মুখ্যমন্ত্ৰী দেৱৰ ওচৰত বহুত কাম থাকে দেশ এখন চলাই আছে কিন্তু তাৰ মাজতে মই অনুৰোধ কৰিছোঁ আমাৰ ডক্টৰ বিশ্ব হিমন্ত বিশ্ব শৰ্মাদেৱক যে এনেকুৱা এই ডাম্পাৰছবিলাকৰ এগেইনষ্টত যদি অকণমান কিবা এটা একশ্যন ল'ব পাৰে ন তেতিয়াহ'লে ভাল হ'ব মানে কাৰণ মানুহবিলাক মানে এনেকৈ খোজকাঢ়িব গ'লেও এতিয়া ছেফ নহয় আজিতো মই মোৰ দেউতাক ঘূৰাই নাপাওঁ কিন্তু যদি কিবা এটা একচন লোৱা হয় তেতিয়া চাগে অকণমান ন্যায় পাব নহ'লে আমাৰ নিচিনা কমন মানুহবিলাকৰ ভোটটোৰ বাহিৰে একো ভেলু নোহোৱা হৈ গৈছে নমস্কাৰ মই অমৃতা গগৈ প্ৰথমে অনুৰোধ জনাব বিচাৰিছোঁ যে অনুগ্ৰহ কৰি ৰাস্তাই ঘাটে যিমান এইকেইদিন আমি জুবিনদালৈ শ্ৰদ্ধাঞ্জলি আগবঢ়াই ফটোবোৰ যে লগাইছিলোঁ পাৰিলে সেই ফটোবোৰ আপোনালোকে সংৰক্ষণ কৰি নিজৰ নিজৰ ঘৰত ব্যৱসায়িক প্ৰতিষ্ঠানলৈ ঘূৰাই নিয়ক ৰাস্তাই ঘাটে এই ফটোবোৰ আলাই আঠাঙি হোৱাকৈ এৰি নিদিব কাৰণ শ্ৰদ্ধা যেনেকৈ জনালোঁ সেই শ্ৰদ্ধা বহুদিনলৈ আমাৰ বুকুৰ লগতে আমাৰ কৰ্মকাণ্ডটো প্ৰতীয়মান হৈ থকাটো খুব বেছি জৰুৰী দ্বিতীয় আৰু মষ্ট ইম্পৰ্টেণ্ট কথাটো আজি ৰাতিপুৱা এটা ভিডিঅ' দেখিলোঁ যে চুকন্যা বুলি এগৰাকী মডেল যি নৰ্থ ইষ্ট ফেষ্টিভেললৈ গৈছিলে তেখেতে কৈছে যে নৰ্থ ইষ্ট ফেষ্টিভেল হ'ল অনুষ্ঠানটোৰ নাম সলনি কৰি যিদিনাৰ পৰা অসম জ্বলিলে যিদিনাৰ পৰা অসমৰ আটাইতকৈ আটাইতকৈ প্ৰিয় মানুহজন গুচি গ'ল সেই সময়টোত কিন্তু ছিংগাপুৰত নৰ্থ ইষ্ট ফেষ্টিভেল হ'ল নামটো সলনি কৰি কিয় ইমান সাহস মৰসাহ কেনেকৈ কৰিব পাৰিলে যিটো সময়ত গোটেই বিশ্বই অসমলৈ চাই আছে যিটো সময়ত আমি সকলো দগ্ধ হৈ আছো সেইটো সময়ত তোমালোকে তাত ফেশ্বন শ্ব' কৰি আছা লাইক চিৰিয়াছলি আৰু এই বস্তুবোৰৰ উচিত ন্যায় লাগে এগৰাকী সাধাৰণ অসমীয়া হিচাপে কোনো অভিনেত্ৰী হিচাপে নহয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমাৰ ন্যায়িক ব্যৱস্থাটোলৈ অনুৰোধ জনাইছো আমাক উচিত তদন্ত লাগে আৰু আমি সকলোৱে জানো যে ছচিয়েল মিডিয়া এক বিৰাট শক্তিশালী মাধ্যম আহক ছচিয়েল মিডিয়াৰ জৰিয়তে আপোনালোকে আমি আৰু বেছি তীৱভাৱে বিচাৰোঁ যে আমাক জুবিন দাৰ বাবে ন্যায় লাগে আৰু ইয়াৰ উত্তৰ আমাক লাগে যে সেই সময়ত কেৱল শ্যামকানু মহন্তই হওক সিদ্ধাৰ্থেই হওক তেওঁৰ লগত থকা প্ৰতিজন ব্যক্তিয়েই হওক বা ছিংগাপুৰ আছাম এছিয়েচন সেই যে পোন্ধৰজন মানুহ আছিল সেই পোন্ধৰজন মানুহে আহক প্ৰত্যেকেই আমাক উত্তৰ দিব লাগিব বহুতে কৈ আছে যে কিয় আমি শিল্পী সমাজ কিয় নিমাত শিল্পী সমাজ কিয় নিমাত শিল্পী সমাজ নিমাতে থকা নাই আচলতে বহু ব্যক্তিয়ে এতিয়াও প্ৰচেছ কৰিব পৰা নাই যে দাদা নাই বহু বহু আৰ্টিষ্টে এতিয়াও প্ৰচেছ কৰিব পৰা নাই যে দাদা নাই চিটাৰ জুইকুৰা দেখাৰ পাছতো মানি ল'ব পৰা নাই যে তেখেত নাই গতিকে এনেকুৱা নহয় যে কোনেও মাত মতা নাই প্ৰত্যেকেই মাত মাতিছে প্ৰত্যেকেই মাত মাতিব অঁ প্ৰচেছ কৰিবলৈ অলপ সময় লাগিছে হয়তো কাৰোবাক কাৰোবাক অকণমান বেছি সময় লাগিছে কিন্তু অনুৰোধ জনাইছোঁ আহক ছ'চিয়েল মিডিয়াৰ জৰিয়তে যেনেকৈ ছ'চিয়েল মিডিয়াই ইমান বেছি জোৰ দিয়াৰ কাৰণে অসমত পষ্টমৰ্টম হৈ গ'ল তাৰ ৰিপ'ৰ্টো ডেফিনেটলি আমি খুব সোনকালে পাম কিন্তু এই আমাৰ যি দাবী

ডাম্পাৰে হয়তো খুন্দিয়াই থৈ যায় কোনোবা হয়তো ট্ৰাকে খুন্দিয়াই থৈ যায় কিন্তু পুলিচ প্ৰশাসনে চৰকাৰে ইয়াৰ ওপৰত কোনো গুৰুত্ব নাই একো আইন নাই আজিলৈকে ধৰিব পৰা নাই সেই ডাম্পাৰ ড্ৰাইভাৰ জনক ডাম্পাৰখনক আৰু চৰকাৰে ইয়াৰ ওপৰত কোনো এখন কঠোৰ আইন অনা নাই যদিহে চৰকাৰে এনেকুৱা ডাঙৰ ডাঙৰ গাড়ীৰ ওপৰত মানে ট্ৰাকে হওক বা ডাম্পাৰে হওক এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ গাড়ীৰ ওপৰত যদি কিবা আইন এখন অনা হ'লে কঠোৰ আইন এখন মান যদি অনা হ'লে তেতিয়া কিন্তু এনেকুৱা ধৰণৰ এক্সিডেণ্টবিলাক নহ'ল হ'লে আজি কিন্তু নিৰ্দোষী মানুহবোৰ মৰি আছে ট্ৰাক ডাম্পাৰে খুন্দিয়াই থৈ যায় ট্ৰাকে খুন্দিয়াই থৈ যায় ডাম্পাৰে খুন্দিয়াই থৈ যায় আৰু ইয়াত পুলিচ প্ৰশাসনৰ কোনো গুৰুত্ব নাই চৰকাৰৰ কোনো গুৰুত্ব নাই যদিহে চৰকাৰে গুৰুত্ব দিলে হয় এইবিলাকৰ ওপৰত ডাম্পাৰ ড্ৰাইভাৰৰ ওপৰত যদি গুৰুত্ব দিলে হয় আজি হয়তো এনেকৈ নিৰ্দোষী মানুহবিলাক নমৰিলে হয় কিন্তু আজি পিছফালৰ পৰা খুন্দিয়াই থৈ যায় আৰু পুলিচে ধৰিবই নোৱাৰে কোনে খুন্দি আছে কি কথা বিনা দুখত মানুহবিলাক মৰি আছে কৈছো নহয় আৰু ইমান স্পীডত যায় নহয় ডামবাৰ বিলাক দামবাৰে হওক বা ট্ৰাক বিলাকে হওক ইমান স্পীডত যায় আপুনি কৈছো নহয় ভয় কৰিব ইমান কাষেদি লৈ যায় ইমান স্পীডত যদি আপোনাক অলপমান যদি লাগে আপুনি কবাত উভৰি পৰিব ইমানেই স্পীডত যায় ইয়াৰ ওপৰত চৰকাৰে মানে কঠোৰতকৈ কঠোৰ আইন এখন আনিব লাগে ট্ৰাকে হওক বা ডাম্পাৰে হওক এইবিলাকৰ ওপৰত আজি নিৰ্দোষী মানুহবিলাক মৰি আছে চৰকাৰে ইয়াত কোনো গুৰুত্ব নাই কোনো কান্ধা নাই আৰু এইখিনিতে আমি জানো যে জুবিন গাৰ্গে চিধা চিধি কথা কোৱা মানুহ যি মনত থাকে সেইটোৱে মুখত থাকে তেনেকৈ আপোনাৰ অনুৰাগীসকলে আপোনাৰ কথা জানে কিয় তেনেকুৱা কিবা এটা চিক্ৰেট আছে নেকি আপোনাৰ যিটো আপুনি আজি

মই শুই এবাৰ হ'ব লাগিব কিছুমান মানুহে ভাবে যে মই নাহো বুলি ভাবে এইটো যোন হাগে আৰু নেকি এনেকে ভাবিব নেহাগে বহুতৰ আপত্তি আছিলে তই কুলক্ষণী তই আমুক তই আহিলি কাৰণে ঘৰখন শেষ তই জুবিনৰ জীৱনটো খাবি এতিয়া দাদাৰ বহুত প্ৰেমিকা আছিলে বুলি কয় এতিয়াও দাদাৰ পিছত বহুত মানুহ থাকে কেতিয়াবা জ্বলন হোৱা নাইনে মই কেতিয়াও বয়ফ্ৰেণ্ড চৰফ্ৰেণ্ডত ইণ্টাৰেষ্টেড নাছিলোঁ দেই কোনো মোৰ মানে নিৰ্দিষ্ট বয়ফ্ৰেণ্ড এনেকুৱা নাছিলে কিন্তু মানে আমি কেইজনীমান আছিলোঁ খুব উৎপত্তি আমি আৰু মই জুবিনক প্ৰথম লগ পাওঁতে মই কৈছোঁ তুমি কিন্তু এশ ছয়সত্তৰ নম্বৰ মোৰ জুবিন মানে আমাৰ কাৰণে তেতিয়া ডাঙৰ ছিংগাৰ নাছিলে টকা পইচা নাই বোলে আপোনালোকৰ এই হ'ব দিয়া গোটেই অসমৰ মানুহে যদি মোক এটকাকৈও দিয়ে মুক্ত বাৰ্তাত এইবাৰৰ অতিথি গৰিমা শইকীয়া গাৰ্গ গোটেই অসমৰ ৰাইজ মোৰ নিজৰ ঘৰৰ নিচিনা নাথাকো মই সেইকাৰণে সেইকাৰণে ঘৰত থকাতকে মই ৰাস্তাত ঘূৰি ফুৰাই ভাল ৰাস্তাৰ কুকুৰকেইটাই মোৰ লগত ধুনীয়াকে